পুনৰ এক সংগঠনৰ জন্ম হ'ল অসমত। শিৱসাগৰত দেওবাৰে জন্ম লাভ কৰা এই সংগঠনটোৰ নাম জাতীয় সংগ্ৰামী সেনা অসম। ঐতিহাসিক শিৱসাগৰ জিলাৰ যুৱদলত চিতু বৰুৱাই জন্ম দিলে এই নতুন দলটোৰ। চিতু বৰুৱা লাচিত সেনাৰ শিৱসাগৰ জিলাৰ প্ৰাক্তন সভাপতি। লাচিত সেনাত থকা অৱস্থাতেই ডাম্পাৰ কেলেংকাৰীত নাম সাঙুৰ পোৱাৰ পাছত চিতু বৰুৱাই ত্যাগ কৰিছিল বীৰ লাচিত সেনা। দেওবাৰ এই নতুন সংগঠনটো জন্ম দি সংবাদ মাধ্যমেৰে হোৱা মত বিনিময়ত চিতু বৰুৱাই অসমীয়া আৰু অসমৰ স্বাৰ্থত তেওঁৰ সংগঠনে সদায়ে মাত মাতি যাব বুলি উল্লেখ কৰে। জাতীয়তাবাদী শক্তি আত্মপ্ৰকাশ হ'ল, নাম জাতীয় সংগ্ৰামী সেনা অসম। আৰু এই জাতীয় সংগ্ৰামী সেনা অসম হৈছে অসমত জন্মগ্ৰহণ কৰা সকলো জাতি বৰ্ণ ধৰ্ম ভাষা নিৰ্বিশেষে সকলো লোকক লগত লৈ ঐক্যবদ্ধভাৱে সংগঠিত হোৱা এক কিন্তু শক্তি। আমি সদায় অসমীয়া জাতিৰ কাৰণে অক্লান্ত প্ৰহৰীৰ দৰে কাম কৰিম। অসমত থলুৱা জাতি জনগোষ্ঠী ভাষা ভাষী লোকৰ আৰ্থিক সামাজিক শৈক্ষিক ক্ৰিয়া সাংস্কৃতিক উত্তৰণ আৰু উৎকৰ্ষ সাধনৰ কাৰণে আমি সদায় চেষ্টা কৰিম। অসমৰ জাতীয় আৰু ৰাজহুৱা স্বাৰ্থজড়িত বিষয়সমূহত আমি অন্তঃকৰণে দায়বদ্ধ হৈ কোনো ধৰণৰ প্ৰলোভন তথা ঠগ প্ৰবঞ্চনাৰ বশৱৰ্তী নোহোৱাকৈ সকলো ধৰণৰ সস্তীয়া চমক সৃষ্টিকাৰী ক্ষমতাকেন্দ্ৰিক ৰাজনীতি আৰু প্ৰতিক্ৰিয়াশীল চক্ৰান্তত ভৰি নিদিয়াকৈ দেশ আৰু অসম মাতৃৰ কাৰণে অন্তৰেৰে উৎসৰ্গিত হৈ এক সুস্থ চিন্তা চেতনা আৰু প্ৰগতিশীল কৰ্মৰে অসমৰ থলুৱা সমাজখনক আমি দুপদ দুপে আগুৱাই লৈ যাবলৈ আমি চেষ্টা কৰিম। শিৱসাগৰৰ পৰা মণিগগৈৰ ৰিপৰ্ট, খবৰ লাইভ।